চাগে ভিডিঅ' দিয়াই নাই তো বহুত বৰষুণো মাৰি আছে তো এনেকৈ সময় পোৱা নাই ক'কো যাবলৈ মানে ভিডিঅ' বনাব কেনেকৈ ভিডিঅ' বনাম তো বৰষুণ দি থাকিলে ভিডিঅ' বনাবলৈ সহায় নহয় তো আৰু আপোনালোকে এতিয়াতো গম পাইছে গুৱাহাটীত কেনেকুৱা ভয়ানক পৰিস্থিতি হৈছে বানপানী তো আপোনালোকে থাম্বনেইলত গম পাইছে যে আমাৰ ইয়াতো বহুত বানপানী হৈছে তো ঘৰ তল যোৱা নাই তো আমাৰ মানে ৰাস্তা যিবিলাক মেইন ৰাস্তা আছে তো তেওঁ সেইবিলাক চব তল গৈছে তো আপোনালোকক অলপমান কিবা দেখাবলৈ চেষ্টা কৰিম তো বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তো এটা বোলে এটা কথা আছিল বোলে মানুহগিলাই কোৱা শুনিছোঁ একদম আদিম যুগৰ পাই তো বোলে সংসাৰ তল গ'লে বোলে বংশৰ খান তল নাযায় কোনোদিন তো এতিয়া বংশৰে তল যাব ধৰিছে গাইছে আৰু বাকীবিলাকতো দূৰৰ কথা বহুত জেগাত বানপানী হৈছে এতিয়া তো মানুহবিলাকে কেনেকৈ আছে তো চাই কিনে বেয়া লাগি আছে তো ভিডিঅ'বিলাক দেখি আছোঁ ইউটিউবত আৰু তো চৰকাৰৰ ফালৰ পৰাই অলপমান কিবা এটা হেৰি কৰিলে ভাল লাগে তো এইখিনি আৰু ভিডিঅ'টো চাই থাকক একদম গাইছ একদম চাওক এই কেনে কৰি এই বানপানীত একদম চাওক গাইছ কেনে কৰিব ধৰিছে আৰু গাইছ এইখন কি দেখিছেনে এইখন হৈছে মানে চৰকাৰী মেডিকেলখনে এতিয়া বানপানীত ডুব গৈছে তো এতিয়া কি কৰিব আৰু মানুহৰ বেমাৰ আজাৰ হ'লে ক'ত দেখাব ঐ চলিয়াত ক'ত এইগিলা হেৰি কৰি আছা হা এতিয়া পানীত যদি এতিয়া বেমাৰ হয় ক'ত যাবি হা এটা চৰকাৰী মেডিকেলত দেখো সেই পানীত তল গৈছে এতিয়া কি হ'ব ডাক্তৰে আহিব পৰা নাই আৰু পানী ক'ত ৰাস্তা বন্ধ হৈ গৈছে ই গাইছ ই বেছি কৰে ই বেমাৰ আজাৰ নহয় নেকি গাইছ মালটো অলপ দেখছে নে নাই গাইছ কেনে কৰিব দিছে একদম বানপানীত আৰু গাইছ মানুহবিলাকক যিমানখিনি পানী লাগে খেতি পথাৰত তো সেইখিনি পানীতকৈ অধিক পানী হৈ গৈছে মানে বহুত পথাৰত পানী ভৰি গৈছে মানে তো যিখিনি পানী লাগে তো দিছে তো ভগৱানৰ ওপৰত এই কামনা কৰিছোঁ যে আৰু পানী নালাগে তো বহুত পৰিস্থিতিবিলাক দেখি বহুত বেয়া লাগিছে আমাৰো বেয়া লাগিছে তো আমাৰ এইফালে যদি ঘৰত পানী সোমাই আহে তো বেলেগ ভয়ানক পৰিস্থিতি হ'ব তো নহওক তাৰে কামনা কৰিলোঁ ভগৱানৰ ওচৰত আৰু এইটোৱে আছিল আজিৰ এটা সৰু ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আদি সকলোবোৰ কৰি দিব আৰু বাই বাই নেক্সট ভিডিঅ'ত লগ